Hello friends, মই সফি রহমান আৰু আপোনালোকে চাই আছে আইজানতে চেনেল আইজানতে চেনেলত আপোনালোকক স্বাগতম জনাইছো কুণ্ডকল পুৰ এক নিয়োগ বাৰ্তালৈ আপোনালোকৰ সন্মুখত উপস্থিত হৈছো গতিকে ভিডিঅটো প্ৰথমৰ পৰা হেকলৈকে চাই থাকিব হয় বন্ধুসকল আসাম পুলিচৰ আমেদ ব্ৰাঞ্চত সাব ইনস্পেক্টৰৰ বাবে খালী হোৱা মুঠ 31টা পদ পূৰণ হেতু ইচ্ছুক তথা উপযুক্ত শিক্ষাগত অৰ্হতা থকা ব্যক্তিসকললৈ বিজ্ঞাপন প্ৰকাশ কৰি অনলাইন আবেদন আহ্বান কৰিছে লাষ্ট ডেট হৈছে 17 মে 2018 অৰ্থাৎ 17 মে 2018 তাৰিখৰ ভিতৰত আপোনালোকক অনলাইন আবেদন জনাব লাগিব নাম্বাৰ অফ পোষ্ট আছে 31টা পুৰুষৰ বাবে আছে 91টা আৰু মহিলাৰ বাবে আছে 39টা কেটাগৰি হিচাপত ভেকেঞ্চি ডিটেইলছসমূহ এনেকুৱা ধৰণৰ জেনেৰেল আনডিজাব কেণ্ডিডেটসকলৰ বাবে পুৰুষৰ বাবে আছে 46টা মহিলাৰ বাবে আছে 20টা টোটেল আমাৰ পোষ্ট আছে 66টা অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ বাবে পুৰুষৰ বাবে আছে 25টা মহিলাৰ বাবে আছে 10টা টোটেল আমাৰ পোষ্ট আছে 35টা এছ চি কেণ্ডিডেটসকলৰ বাবে পুৰুষৰ বাবে আছে 6টা মহিলাৰ বাবে আছে 3টা টোটেল আমাৰ পোষ্ট আছে 9টা এছ টি হিলছ কেণ্ডিডেটসকলৰ বাবে পুৰুষৰ বাবে আছে 5টা মহিলাৰ বাবে আছে 2টা টোটেল আমাৰ পোষ্ট আছে 7টা এছ টি প্লেন কেণ্ডিডেটসকলৰ বাবে পুৰুষৰ বাবে আছে 9টা মহিলাৰ বাবে আছে 4টা টোটেল আমাৰ পোষ্ট আছে 13টা ইয়াৰ পাছতে উল্লেখ কৰিছে এজ অৰ্থাৎ বয়স প্ৰাৰ্থীজনৰ বয়স 1 জানুৱাৰী 2018 তাৰিখলৈকে 20 বছৰ কম হ'ব নালাগিব আৰু 24 বছৰৰ বেছি হ'ব নালাগিব এজ ৰিলেক্সেশ্যনত উল্লেখ কৰিছে এছ চি এছ টি হিলছ আৰু এছ টি প্লেন কেণ্ডিডেটসকলৰ বাবে 5 বছৰ ৰেহাই দিয়া আছে এডুকেশ্যনেল কোৱালিফিকেশ্যন অৰ্থাৎ শিক্ষাগত অৰ্হতা প্ৰাৰ্থীজন গ্ৰেজুৱেশ্যন পাছ কৰা হ'ব লাগিব কলা শাখা বিজ্ঞান শাখা নাইবা বাণিজ্য শাখাত যিকোনো ৰিকগনাইজ কলেজ নাইবা ইউনিভাৰ্চিটিৰ পৰা পে অৰ্থাৎ দৰমহাত উল্লেখ কৰিছে পে বেণ্ড 2 হিচাপত 14,000 টকাৰ পৰা 49,000 টকালৈকে লগতে গ্ৰেড পে হিচাপে উল্লেখ কৰিছে 8,700 টকা ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত উল্লেখ কৰিছে প্ৰথমতে হাইট এ নম্বৰত উল্লেখ কৰিছে জেনেৰেল অ' বি চি এম অ' বি চি এছ চি পুৰুষৰ বাবে 162.56 চেণ্টিমিটাৰ হ'ব লাগিব আৰু মহিলাৰ বাবে 154.94 চেণ্টিমিটাৰ হ'ব লাগিব বি নম্বৰতে উল্লেখ কৰিছে এছ টি হিলছ আৰু এছ টি প্লেন কেণ্ডিডেটসকলৰ বাবে পুৰুষৰ বাবে উল্লেখ কৰিছে 160.02 চেণ্টিমিটাৰ আৰু মহিলাৰ বাবে উল্লেখ কৰিছে 152.40 চেণ্টিমিটাৰ শ্ৰেষ্ঠত উল্লেখ কৰিছে এ নম্বৰত জেনেৰেল অ' বি চি এম অ' বি চি এছ টি প্লেন কেণ্ডিডেটসকলৰ বাবে নৰ্মেলত থাকিব লাগিব 80 চেণ্টিমিটাৰ আৰু এক্সপেণ্ডেড কৰিলে 85 চেণ্টিমিটাৰ হ'ব লাগিব বিনম্বৰত উল্লেখ কৰিছে এছ টি হিলছ কেণ্ডিডেটসকলৰ বাবে নৰ্মেলত থাকিব লাগিব 78 চেণ্টিমিটাৰ আৰু এক্সপেণ্ডেড কৰিলে 83 চেণ্টিমিটাৰ হ'ব লাগিব ফিজিকেল ইফিচিয়েঞ্চি টেষ্টত উল্লেখ কৰিছে পুৰুষসকলৰ বাবে এ নম্বৰত উল্লেখ কৰিছে যে পুৰুষসকলে 1600 মিটাৰ দৌৰিব পৰা হ'ব লাগিব 450 ছেকেণ্ডত বি নম্বৰত উল্লেখ কৰিছে লং জাম্প যে পুৰুষসকলে 335 চেণ্টিমিটাৰ লং জাম্প মাৰিব পৰা হ'ব লাগিব তাৰ পাছতে উল্লেখ কৰিছে ফিমেল কেণ্ডিডেটসকলৰ বাবে এ নম্বৰত উল্লেখ কৰিছে যে ফিমেল কেণ্ডিডেটসকলে 800 মিটাৰ দৌৰিব পৰা হ'ব লাগিব 240 ছেকেণ্ডত বি নম্বৰত উল্লেখ কৰিছে লং জাম্প 244 চেণ্টিমিটাৰ লং জাম্প মাৰিব পৰা হ'ব লাগিব এপ্লিকেশ্যন ফি এপ্লিকেশ্যন ফিত উল্লেখ কৰিছে দেয়াৰ আৰ ন' এপ্লিকেশ্যন ফি আপোনালোকক কোনো ধৰণৰ এপ্লিকেশ্যন ফি জমা দিব নালাগে হাউ টু এপ্লাই আবেদনখন কেনেকৈ কৰিব তলত উল্লেখিত নথিপত্ৰসমূহ কম্পিউটাৰ স্কেন কৰি আসাম পুলিচৰ অফিচিয়েল ৱেবছাইট www.assampolice.gov.in-ত লগ ইন কৰি লৈ পেলাই অনলাইন আবেদন জনাব পাৰিব এই নম্বৰত উল্লেখ কৰিছে পাছপৰ্ট ছাইজ ফটোগ্ৰাফ বি নম্বৰত উল্লেখ কৰিছে ছিগনেচাৰ আৰু চি নম্বৰত উল্লেখ কৰিছে এক নম্বৰতে চাৰ্টিফিকেট অফ প্ৰুফ অফ এজ এইচ এছ এছ চি চাৰ্টিফিকেট নহ'লে ইকুইভেলেণ্ট এডমিট কাৰ্ড দুই নম্বৰত উল্লেখ কৰিছে চাৰ্টিফিকেট অফ কাষ্ট 3B তিনি নম্বৰত উল্লেখ কৰিছে চাৰ্টিফিকেট অফ গ্ৰেজুৱেশ্যন বি এ বি এছ চি বিকম অৰ ইকুইভেলেণ্ট চাৰ্টিফিকেট ইম্পৰ্টেণ্ট ডেটছত উল্লেখ কৰিছে যে অনলাইন এপ্লাই ষ্টাৰ্ট অন 17 এপ্ৰিল 2018 আৰু এপ্লাই ইণ্ড অন 17 মে 2018 আপোনালোকে 17 এপ্ৰিল 2018 তাৰিখৰ পৰা 17 মে 2018 তাৰিখলৈকে অনলাইন আবেদন জনাব পাৰিব বন্ধুসকল অনলাইন আবেদন জনোৱাৰ আগতে আপোনালোকে অকণমান অফিচিয়েল নটিফিকেশ্যনটো ভালদৰে চাই ল'ব অফিচিয়েল নটিফিকেশ্যনৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে ডিছক্ৰিপশ্যনত গৈ পোনপটীয়াকৈ অফিচিয়েল নটিফিকেশ্যনটো ডাউনলোড কৰি ল'ব পাৰিব তো বন্ধুসকল ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল বাৰু মোক অকণমান কমেণ্ট কৰি নিশ্চয় জনাব আৰু যদি ভিডিঅ'টো চাই আপোনালোকে অকণমান উপকৃত হয় তেতিয়াহ'লে প্লিজ মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব লগতে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱী আত্মীয়জনক হোৱাটছএপ ফেচবুক নাইবা ইনষ্টাগ্ৰামৰ যোগেদি শ্বেয়াৰ কৰিবলৈ নাপাৰিব তো বন্ধুসকল এনেকুৱা ধৰণৰ চাকৰি সংক্ৰান্ত হেল্পফুল ভিডিঅ'ৰ সৈতে আকৌ এবাৰ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে বাই বাই